সরকারের এই কাণ্ড আমি চৰকাৰৰ অসম চৰকাৰৰ এই কাণ্ড ধিক্কার পুলিশে অমানৱীয়ভাৱে দুজন মানুহক হত্যা কৰিছে আৰু ইয়াতে অমানৱীয় উচ্ছেদ চলাইছে ল'ৰা ছোৱালী পঢ়িবলৈ ইয়াতে আহিছে ঘৰত ঘূৰি যাব পৰা নাই সেইসকল ল'ৰা ছোৱালীক অসম পুলিচে নিৰাপত্তা দিয়া নাই হেমন্ত বিশ্বই নিৰাপত্তা দিয়া নাই অমানৱীয় উচ্ছেদ চলাইছে অমানৱীয় উচ্ছেদৰ আমি বিৰোধিতা কৰিছো চৰকাৰৰ যদি এইখিনি মাটিৰ প্ৰয়োজন আছিল এই মানুহখিনিৰ নিৰাপত্তা নিশ্চিত কৰি তাৰ পিছত তেখেতসকলে ইভেকশ্যন কৰিব পাৰিলেহেঁতেন কিন্তু ভাৰতীয় নাগৰিক নদীভঙা মানুহ লেনলেছ মানুহ ভূমিহীন মানুহ এইসকলৰ থাকিবলৈ এডোখৰ মাটি নাই চল্লিছ পঞ্চাছ বছৰৰ পৰা তেখেতসকলে বসতি স্থাপন কৰিছে আপোনালোকে দেখিছে আৰু সেই জেগাত চৰকাৰে অমানৱীয়ভাৱে উচ্ছেদ চলাইছে উপৰিঞ্চিভাৱে পুলিচে কালি গুলীয়াই হত্যা কৰিছে আৰু আপোনালোকে জানে এই মানুহখিনি নেহাত্টা মানুহ সেইসকলৰ হাতত একো নাই কোনো অস্ত্ৰ শস্ত্ৰ নাই কাউৰীৰ বাঁহ যদি কোনোবা ভাঙি দিয়ে কাউৰীও ভাঙি দিয়া মানুহজনৰ ওপৰত আক্ৰমণ কৰিব আহে আৰু এইসকল মানুহ তেখেতসকলে নীৰৱ মানুহ গৰীব মানুহ ভূমিহীন মানুহ চৰকাৰী মাটিত আছে মেধি মাটিতো আছে মেধি মাটিতো ঘৰ বনাইছে এইসকল ওলাই আহিলে পুলিচে গুলীয়াই হত্যা কৰিছে পুলিচে লাঠি চাৰ্জ কৰিব পাৰিলেহেঁতেন পুলিচে কন্দোৱা গেছ চলাব পাৰিলেহেঁতেন ৰবাৰ বুলেট ইউজ কৰিব পাৰিলেহেঁতেন এই চব নিয়ম অমান্য কৰি এই সব নিয়ম অমান্য করি পুলিশ অমানবিক হত্যা করেছে গুয়াহী হাইকোর্টের চিফ জাস্টিস আমি অনুরোধ করেছো ছমতো কেস লব লাগে পুলিশ এই নিহাত্তা মানুহক গুলিয়ে হত্যা করলে ইয়ার বিরুদ্ধে গুহী হাইকোর্টক অনারেবল হাইকোর্টক আমি অনুরোধ করেছো তথে কলে এর কেস লক হেমন্ত বিশ্বর এই কার্যক আমি ধিকার দিছু। হেমন্ত বিশ্ব ডাঙরিয়া মানুষকে নিরাপত্তা নিশ্চিত করবা নাই আজি হেই নকৰি আমি ইস্যুতে যাব বিচারি আজি আমাক নিৰাপদে তাতে যাব দিব লাগিছিল মানুহখিনি কি খাই আছে তাৰ অৱস্থা নাই সৰু সৰু ল'ৰা ছোৱালী স্কুলত ওলাই আহিছিল ঘৰত ঘূৰি গৈ পালেনে নাই কালি সেইখিনি মানুহৰ খবৰ নাই এইবিলাক চাওক হেমন্ত বিশ্ব সংবিধ চৰকাৰৰ পুলিচে নিয়ম অমান্য কৰি মানুহক গুলীয়াই হত্যা কৰিছে তেখেতসকলে কন্দোৱা গেছ ব্যৱহাৰ কৰা নাই ৰবাৰ বুলেট ব্যৱহাৰ কৰি পাৰিলেহেঁতেন পানি ব্যবহার কৰিব লসার্চ করলে গতি পুলিশের বিুদ্ধে ছমতো কেস অনারেবল হাইকোর্টে লো লাগে সেটা আমি বিচারি আর উচ্ছেদ বন্ধ হবেন আমি গুন্ডানি করা কেছে গুন্ডানি করা কিন্তু আমি এ আই ইউ ডি এফৰ পাঁচজন বিধায়ক আহিছো আমাৰ দলৰ নেতাসকল আহিছে আমাৰ কথা হৈছে এইখিনিত যিখিনি ঘটনা ঘটি যোৱাকালি যিখিনি মানুহক ইয়াৰ পৰা উচ্ছেদ কৰিছে আমি উচ্ছেদ বিৰোধ কৰা নাই উচ্ছেদ কৰিব লগা কিছুমান নিয়মকৰণ আছে সেই মানুহখিনি উচ্ছেদ কৰাৰ আগতে কমচে কম ৰিহেবিলেট কৰিব লাগিছিলে কালি দুজন মানুহ আপোনাৰ পুলিচৰ গুলিত মৰিছে আমি সেইখিনি মানুহৰ খবৰ ল'ব আহোঁতে আমাক ৰাস্তাত বাধা দিয়া হৈছে আমাক সোমাব দিয়া নাই এইটো কিন্তু ভাল কাম হোৱা নাই আমাকো যাব দিব লাগিছিলে কি পৰিস্থিতি কি হৈ আছে এই ঘটনাটো আমি বুজ ল'ব লাগিব আমি মানুষ হিসাবে যাব লাগিব আমি আমি সেইখানে মানুষ প্রতি করো আমি কেউ যাব নোৱাৰিম আজি সেইখানি মানুষ আপনার এটাক করে রাখা হয়েছে চারিবারের পরে ঘেরও করে রাখা হয়েছে মানুষ আপনার খাদ্য প্রভাব পরি মারিবা মানুষ যাব দিয়া নাই দিয়া নাই কোনো মানুষ তাতে খুঙ্গ খবর লোক দিয়া নাই কালি কমসে কম বিশ জন মানুষ আপনি হৈছে হয়েছে সেই ইঞ্জুর্ড মানুষ তারা চারি পাঁচজন আপনার হসপিটাল লোকে বাকি ইয়াতে পৰি আছে গতকাল আমি যাব খুজি আছো আমি এই মানুষ খবর লোক কারণে আমি যাব ওয়াসে আমাকে যাব দিয়া নাই একটা গ্রুপে আমাকে যাব দিয়া নাই গ্রুপটা আপনার কমে কম মানে বুঝবেন যে এই মানুষের মানুষ দৃষ্টিত চাব লাগে গতিকে মানুহখিনিক উদ্ধাৰৰ কাৰণে আমি গৈ আছো গতিকে উদ্ধাৰ কৰিব কাৰণে আমাক সুযোগ দিব লাগে তেখেতসকলে ইয়াতে সোমাব নিদিয়ে ইয়াতে পুলিচ বাহনী চাওক আপুনি সষ্টম হৈ আছে পুলিচে সোমাব দিয়া নাই কাৰণ কি হ'ব নাজানো তেখেতসকলে কি কৈছে মানুহখিনি মাৰিয়ে পেলাব নে কি কৰিব নাজানো আমি এই কথাটো গতিকে আমাক আমি সোমালে চৰকাৰৰ আশ্ৰি চৰিত্ৰত আমি গম পাম যে একচুৱেলি মানুহখিনি কি ভাবে কি হিচাপে তেখেতসকল ৰাখিছে খাদ্য দিছে নে নাই বা সেই মানুহখিনি আচলতেও সেই অঞ্চলৰ মানুহ সেই অঞ্চলৰ ইনহেবিটেণ্ট হয় নে নাই এই কথা আমি একো গমেই পোৱা নাই এতিয়ালৈকে কিন্তু আমি এটা কথা গম পাইছোঁ যে কালি পুলিচৰ গুলীত তিনিজন মানুহ নিহত হৈছে আৰু কেইবাজনো আহত হৈছে গতিকে এইটো বৰ্বৰ কণ্ঠা হৈছে গতিকে এখন ডেমক্ৰেটিক ক্ৰান্তিক ডেমক্ৰেটিক ক্ৰান্তিক এনেকুৱা হ'ব নালাগিছিলে যিসকল মানুহ ঘৰ দুৱাৰৰ পৰা ঘৰ দুৱাৰ ভাঙি দিছে উচ্ছেদ কৰিছে উচ্ছেদ কাৰ্য এনেকৈ কৰিব নালাগে ইভিন চুপ্ৰিম কোৰ্টৰ ঠিক আছে কাৰোবাক উচ্ছেদ কৰিলে উচ্ছেদ কৰাৰ আগতে এই মানুহখিনি গৃহ কৰিব লাগে সেইখিনি মানুহক বহবাহ কৰাৰ কাৰণে এটা জাগা দিব লাগে